নমস্কাৰ, আজি মোৰ মায়ে টেঙৰা মাছ, নেমু টেঙা আৰু চালকুমৰৰ জোল বনাব। চাওক আপোনালোকে, মাছখিনি এতিয়া ভাজি ল'ব। জোলটো আগত বনাই ৰাখিছে যিহেতু গৰম ইমান পৰিছে, পাতল জোল। আপোনালোকেও এনেকা ঘৰতে বনাই খাই চাব। মোৰ মায়ে বহুত ভালদৰে বনায়, খাবলৈ বহুত টেষ্টি হয়। মাছখিনি ভাজি হৈ গ'ল, এতিয়া জোলটো দি দিব। চাওক কিমান ধুনীয়া হৈছে, একদম মছলা কম দিয়াকৈ। এতিয়া নেমু টেঙা দি দিব। এইটো খাবলৈ বহুত ভাল। যিহেতু গৰম ইমান পৰিছে, ঠাণ্ডা বস্তু খাব লাগে। এতিয়া জোলখিনি উতলি আহিলে নামাই ল'ব। ভাল লাগিলে আপোনালোকে লাইক, শ্বেয়াৰ আৰু ছাবস্ক্রাইব কৰিব। মোৰ মাৰ কাৰণে বেছি বেছিকৈ লাইক, শ্বেয়াৰ আৰু ছাবস্ক্রাইব কৰিব। মোৰ মায়ে আকৌ বেলেগ ৰেচিপি লৈ আপোনালোকৰ ওচৰত আহিব। নমস্কাৰ।